መመመመ ብንምጥንደ ለንጥርት ለመፈመመንጥ ለጥ ለለመጥ সকলোকে সুপ্ৰভাত জনাই আৰম্ভ কৰিছোঁ মোৰ আন এটি নতুন ভিডিঅ' আৰু আজি প্ৰথমতে আপোনালোকৰ ওচৰত ক্ষমা বিচাৰিছোঁ দেই কাৰণ মোৰ আজি ড্ৰেছটো অলপ বেলেগ আৰু কিয় বেলেগ জানেনে যিহেতু মই কামত ওলাইছোঁ আৰু সদায়তো কামত গৈয়ে থাকোঁ বাৰু তথাপিও সদায় ভিডিঅ' নকৰোঁ আৰু আজিহে কৰিছোঁ আৰু এতিয়া মই ক'ৰ পৰা ভিডিঅ' কৰিছোঁ জানেনে আমি যে সেইদিনাখন ৰাস্তাৰ কাম কৰিছিলোঁ বুলি কৈছোঁ যিটো ৰাস্তাৰ কাম কৰা নেকি মোৰ ডিঙি মানে কৰাৰ কাৰণে মোৰ ডিঙিটো যে বিষ বুলি কৈছিলোঁ সেইখিনি জেগা সাৰ আৰু আমি কেনেকৈ ৰাস্তাৰ কাম কৰিছিলোঁ মই অলপ দেখাই দিওঁ চাওক আৰু আজি মানে কি হৈছে আমাৰ নতুন ঘৰতো ঢালাই এক আছে পাৰ্কিংটো ঢালাই মানে পাৰ্কিঙৰ কাৰণে আৰু কৰা কথা আছিলে দেওবাৰে কিন্তু দেওবাৰে আমাৰ ৰাস্তাৰ কাম আকৌ আৰম্ভ হ'ব এই এসপ্তাহ বন্ধ হৈ আছিলে যিহেতু আমাৰ তাত কাম চলি আছিলে কাৰণে আৰু মই নাথাকিলে মানে ইয়াত কামটো হোৱাটো অলপ অসম্ভৱ বহুত কথা আছে কম বাৰু পিছলৈ মানে প্ৰব্লেম কৰে গতিকে মই থাকিব লাগিব দেওবাৰে আকৌ আমাৰ কাম ষ্টাৰ্ট হ'ব আৰু আমি যে কৰিছিলোঁ ইটো দেওবাৰে যিটো দেওবাৰত নেকি কাম কৰোঁতে মোৰ বেমাৰ হৈছিলে আৰু আমি কাম কৰাখিনি চাব দেই অহা দেওবাৰৰ কাৰণে এয়া আকৌ এনেকৈ পেলাই থোৱা হৈছে এইখিনি দেখাই আছোঁ এইখিনি পেলাবলৈ বাকী আছে আৰু এইয়া চাওক এইখিনি ইটা এনেকৈ পাৰিছিলোঁ ৰাস্তাটোত দেখিছেনে এই ৰাস্তাটো মই মানে ভাবিছোঁ কি এই গোটেই ৰাস্তাটো একদম উধৰ পৰা মুধলৈকে মানে ইটা দিম আৰু তেনেকেই দি আনিছোঁ দিয়কচোন বাৰু আৰু ক'ব দেই আমাৰ কাম কৰা ভাল হৈছেনে নাই এইবিলাক ইটা দেখিছে এইবিলাক যেতিয়া মাইকী মানুহ এজনী দলিয়াই দলিয়াই দিম আৰু লগোৱাটো বেলেগে লগাইছে বাৰু আৰু দুজন মানুহ আছে আমাৰ মানে ইয়াত এটা কাম হয় কি জানে কামটো হ'ল কি আমাৰ দুজনমান মানুহে ইয়াত কামত ওলাই আহে তাৰ বাদে কোনো মানুহ নাহে আৰু সেইটো কাৰণে কি হয় মানে অলপ বেয়া পোৱা পুই হেৰি হয় আৰু গাড়ী যদি বন্ধ কৰি নিদিয়া নিদিওঁ তেন্তে হ'লে মানুহবিলাক ওলাই নাহে আৰু ঠিক মই এতিয়া তেনেকুৱা কৰিবলৈ লৈছোঁ ৰাস্তাটো কিন্তু এনেই চবকে লাগে কিন্তু কামত কোনো ওলাই নাহে গম পাইছে সেই তিনি চাৰিঘৰমান মানে মানুহ আছে মোৰ লগত তেওঁলোকে সহযোগ কৰে আৰু ৰাস্তা কামত ওলাই আহে এতিয়া সেইটো কাৰণে মানে মই নাথাকিলোঁ যে যোৱা দেওবাৰে সেইটো কাৰণে কামখিনি নহ'লে আৰু এতিয়া কামখিনি কৰিবলৈ লৈছোঁ আৰু কামটো হোৱাই দিম চাব তাৰ আগৰ বছৰ আমি অলপ জেগা কৰিছিলোঁ এনেই কিন্তু গাড়ী ঘৰলৈ নোযোৱা হৈছিলে জানে আৰু যেতিয়াৰ পৰা মই এইখিনি পাকা কৰি মানে দিলোঁ মই বুলিয়েই নহয় আমি লাগি ভাগি পেলাই কৰিছোঁ তেতিয়া কিন্তু পূৰা সুন্দৰ এতিয়া চাব দেই ৰাস্তাটো যে কৰি দিলোঁ এতিয়া এইবিলাক ল'ৰা ছোৱালীয়ে এনেকৈ গাড়ী চলাইছে কিন্তু কামত ওলাই নাহে আৰু বোলে কিবা সহায় সহযোগ কৰোঁ ইমানখিনি কাম কৰিলে মানুহজনে বোলে আমি এইটো পইচাকৈ দিওঁ নাই নিদিয়ে আৰু তাকে ক'লে বেয়া পাব আৰু এইখিনি দেখিছেনে এইয়া মোৰ ঘৰৰ ইটা আনি পেলাই একদম নতুন ইটা ঘৰৰ ইটা আনি পেলাই এনেকৈ পেলাই দিয়াইছোঁ আৰু এইখিনি ৰাস্তা এনেকৈ পাকা কৰি লোৱাৰ কাৰণে এতিয়া নিজৰ ঘৰলৈকে গাড়ীখন যাব পৰা হৈ আছে যিমান বৰষুণ নিদিয়ক কিয় ঘৰলৈ এতিয়া গাড়ী যায় তেনেহ'লে এতিয়া কওকচোন আপোনালোকে মই বাৰু এইবিলাক বেয়া কাম কৰিছোঁ নেকি কিন্তু কি হয় জানে কিছুমান এনেকুৱা এচাম মানুহ আছে তৰ্ক কৰে আৰু তৰ্ক কৰিলে তেহেঁতক এৰি দিম নেকি তেহেঁতক ক'ত কেনেকৈ কি বন্ধ কৰিব লাগে সেইটো জনা মানে জানো নহয় নহয় জানো গতিকে এতিয়া আহি আছোঁ আৰু অলপ জেগা আছে সেইখিনি বহুত বেয়া তাতো ইটা পেলাই থৈছোঁ এই টাৰ্ণিংটো আমাৰ কৃষ্ণগুৰু মন্দিৰটোৰ ওচৰত সেইখিনি ঠিক কৰিব লাগিব এতিয়া অহা দেওবাৰে কৰিম আৰু সেয়া ইয়াত আহিছে ইমান এইটো এইটো ড্ৰেইন হৈছে আৰু এই ইটা ইয়াত এনেকৈ পেলাই থোৱা হৈছে সেইখিনি অহা দেওবাৰলৈ কৰিম মানে গোটেই ৰাস্তা ভিডিঅ' বনাই আহি থাকোঁতে পাই গ'লোঁ গাখীৰ বেচিবলৈ যে আহে মানুহ এজনক আৰু গাখীৰ এক লিটাৰ লৈ লৈছোঁ তাতে গৰম কৰি পেলাই মানে হেৰি কৰিব লাগিব চাহ তাহ খাবলৈ নিজে খাবলৈও লাগে নহয় জানো নহ'লে এনেকুৱা গাখীৰ মানে পাবলৈ নাই ঘৰে ঘৰে দিবলৈ আহে আৰু আমাৰ ওচৰত নাযায় ৰাস্তাটোৰ কাৰণে গতিকে চাম চাই লৈ ল'লোঁ এটা আকৌ লাজ কৰে মুখকেইখন মানে আঁতৰাই আঁতৰাই দিয়ে দেই এইখিনিতে এতিয়া ৰখিব লাগিব যিহেতু আমাৰ গাড়ীখন মানে ঘৰত নাথাকে আমাৰ বোৱাৰীজনী ঘৰত থওঁ আৰু ইয়াত থ'বলৈ অলপ অসুবিধা হয় মানে ৰাস্তাটোৰ কাৰণে অলপ প্ৰব্লেম হয় সেইটো কাৰণে গাড়ী আনিবলৈ গৈছে আৰু আমাৰ এইখিনিতে ৰখি আছোঁ আহি পোৱাৰ লগে লগে যাব লাগিব দেৰিয়েই হৈ গৈছে এতিয়া বাজিছে নটা গতিকে গৈ পাওঁতে আকৌ আধা ঘণ্টা লাগিবই আৰু জাম য'ত আছেই নহয় জানো আৰু এইফালে পানী কিবা পৰিস্থিতি হৈছে আৰু ভগৱান জানে সেই জোৰাবাটৰ ৰাস্তাটোত গ'লেহে গম পাম ল'ৰাটোৱে কৈছে বোকা আছে বোকা আছে তথাপিও উপায় নাই ন আৰু লগত কাম কৰা মানুহ ওলাইছে গতিকে এতিয়া গৈ থাকোঁ ফাইনেলি গাড়ীত বহি ল'লোঁ আৰু আজি এনেকুৱাই যাম কিয় যাম জানেনে মানে আজি মোদী হেৰি আহিব অমিত শ্বাহ আহিব যে সেইটো কাৰণে পুৰা যাম আৰু এয়া ছুপাৰ চাকাৰ কেইখন এখন এইবাৰ নাইকিয়া হৈছে দেই আমাৰ এয়া পাই গ'লহি মানে ধৰ্ণাস্থলী এতিয়া এইখিনিত ছুপাৰ চাকাৰ নাই কাৰণ বহুত বানপানী হৈছে আপোনালোকে দেখিছেই নহয় জানো সেইটো কাৰণে নাইকিয়া নিজৰ নিজৰ কামত ঐখিনি সেই গলিত সোমোৱাই থৈছে গতিকে এতিয়া গৈ থাকোঁ খানাপাৰাত কি হয় আৰু ভগৱান জানে কেনেকুৱা জাম হয় এতিয়া আমি পাই গ'লোহি ছিক্স মাইল তলেদি মানে বহুত জাম আছে কাৰণে আমি এনেকৈ টাৰ্ণিং লৈ ল'লোঁ হেৰি দি ছিক্স মাইলৰ এইখন পাঞ্জাবাৰী ব্ৰিজৰ ওপৰ দি কালি মানে কেনেকুৱা পানী হৈছিলে ন আজি কিন্তু দেখিছেনে মই কি কৈছিলোঁ যে কৃত্ৰিম বান্ধ আমাৰ গুৱাহাটীত এতিয়া কৃত্ৰিম বান্ধ ছেকেণ্ডত হৈ যায় বানপানী আৰু ছেকেণ্ডত নাইকিয়া হৈ যায় এইটোৱে আমাৰ বাহাদুৰী মানে গুৱাহাটী ঠোচ থাচ মাৰি গ'লগৈ আৰু মুদী আহিব বেনাৰ মুদী নহয় নহয় দেই অমিত শ্বাহ অমিত শ্বাহ মুদী বুলিয়েই কৈ দিওঁ আৰু পাহৰিয়ে যাওঁ একদম কেশৱ মহন্ত অতুল বৰাৰ মানে বেনাৰকেইখনৰ তলৰ পৰা পদুম ফুল পাছ ছেকেণ্ডত আঁতৰি গ'ল দেই নাটক এইবিলাক হ'ল নাটক নাটক এলা চেপেটা পৰিল আৰু হাতী হাতী কাম নাই দিয়া চাবিছত হাতী নাইকিয়াই হৈ যাবগৈ পুলিচ ভৰ্তি হৈ আছে আঁচনি লাগিব বুলি চাগে লিডাৰ বিলাকে মাতি মাতি আনে আচনি দিম আহ হা হা হাতে হওক ইয়াৰ পৰা কুকনটো আজি দিব আপুনি জানে কথাটো গাড়ীয়ে পোৱা নহব আজি দিব লাগিছিল আজিহে বৰষুণ দুপাল পিঠা মাছ পিনি আকৌ কেনেকৈ কি কি কৰিব লাগিব সেয়া চাগে শিকাই আছে আৰু সেইবিলাক ক'ৰ পৰা দিব আমাৰ পৰাই দিব ন বস্তুৰ দাম এতিয়া যিমান বাঢ়িছে পঞ্চায়তত কাম কৰা বিলাক আৰু পঞ্চায়তত এতিয়া বিলাক এই মিটিং লৈ নিব গাম পঞ্চায়ত এইটো হে ব্লক কই ন পঞ্চায়ত পঞ্চায়ত এই বিলাক কৰ্মচাৰী বিলাকক সাগে দিব স্কুটি দিব তারে কুপ আৰু এই স্কুটি বিলাকত পানী ভৰাই কোন আমাৰ দূৰ ন পানী ভৰাই চলাব এটা আকি আছে দূৰ ন ইয়াৰ পৰা তো স্কুটি নিব হা লক্ষীমপুৰ নগাঁও বা বেনাৰ লগাই লগাই আহি আছে দেই বাপৰে এই নটা বজাতে যাম চোৱা খানাপাৰাখন ক'ত অমৃত চাহ কিবা হাও কি বুলি দেখালে গহপুৰ অ গহপুৰৰ পৰা আহিছে গহপুৰ পদুম ফুল পদুম ফুল এই আমাৰ মুখ্যমন্ত্ৰী জিন্দাবাদ আমাৰ হিমন্ত মামা জিন্দাবাদ গাঁও গহপুৰ লখিমপুৰ নগাঁও হোজাই সেইখিনিয়ে দেখিলোঁ গতিকে আমাৰ হিমন্ত মামা জিন্দাবাদ ন মানুহে বেয়া পাব পাৰে কিন্তু হ'লেও কথাটো কৈছোঁ আৰু যিমানেই মানে দুই নম্বৰী কামবিলাক নকৰক কিয় মামাৰ গাত কিবা এটা শক্তি আছে আৰু সেই শক্তিটোৱে মামাই মানে শেষ কৰি থৈ দিয়ে মানুহখিনিক পাহৰি যায় ভুলি যায় মানে এতিয়া ইমান মানুহবিলাকক উচ্ছেদ কৰিছে সেই উচ্ছেদিত লোকসকলেও আকৌ কি কৰে মামা ক'লে মামাৰ লগত চেল্ফি উঠে আৰু কি মামাৰ দলতে মানে পদুম ফুলতে জইন দিয়েগৈ গতিকে চাওকচোন মই মিছা কথা ক'লোঁ নেকি বাৰু বাৰু এতিয়া যিখিনি হওক সেয়াখিনি চাই থাকিলেও নহ'ব আমি আহিছোঁ আমাৰ নিজৰ কামত নহয় জানো গতিকে এতিয়া গৈ থাকোঁ নহ'লে মানুহটোৱে এতিয়া গালি আনিব আৰু এতিয়া আহি পাই গ'লোহি খানাপাৰা আমাৰ গণেশ মন্দিৰ গতিকে এতিয়া গৈ থাকোঁ দেই এতিয়া আমি আহি আহি পালোঁহি কালি য'ত নেকি মানুহ উঠি ভাহি ফুৰিছিলে সেই জেগাখিনি তেনেকুৱা হৈ আছে এতিয়া জেগাবিলাক কিন্তু সেই আৰু কৃত্ৰিম বান্ধি ছেকেণ্ডতে আহে ছেকেণ্ডতে যায় এতিয়া ইমান ধূলি চাওকচোন হয়নে কালি ইমান পানী এইখিনি জেগাত কিন্তু এতিয়া ইমান ধূলি ইমান ধূলি অ অলপ এইখিনি জেগাই চাওক আপোনালোকেতো দেখিছিলে কালি পানী

এইটো হ'ল নেচনেল হাইৱেটো চাগ ওপৰতো ৰাস্তা ব্ৰিজৰ ওপৰৰ ফালে এইটো ওপৰত নহয় বাৰু তলৰ ৰাস্তাটো ঠিক ইয়াত আৰু এইখিনি বোকান মানুহ পৰিলেনো ক'ত বাচিব বাৰু কওকচোন ধাৰ বহুত আহে ন যিখিনি বোকা দেখিলে সেইখিনি বোকা ৰুব পাৰিলে হয় নহয়নে আমাৰ শাওণ ভাদমহীয়া বোকা মানে ইয়াত ভাদমহীয়া বোকা আমাক অফাৰ দিছে মামায়ে এতিয়া কি কৰিব উপায় নাই সেই বোকাখিনি আকৌ এতিয়া ক'ৰবাত যদি গছ গছনি দিয়ে হৈ যাব হয়নে ভাল হ'ব মাটিখিনি এইবিলাকে নিটো বেচেগৈ নল মূল এই এইবাৰ বেলেগ এটা ফল দেখিছোঁ মই ইয়াত দেই আগতে কাম আৰম্ভ হ'ল মানে আজি আছিলে আমাৰ পাৰ্কিংটো ঢালাই দিয়া পাৰ্কিঙৰ কাম কৰি আছে এতিয়া আহি পাৰি আমাৰ কণীহে খালে দেই কাম হওক নহওক মুঠতে খোৱাটো আৰু এইফালে ইয়াত এইফালে ইয়াত ড্ৰেছ সলাই ল'লে তাৰমানে গাখীৰ থৈছোঁ ক'ত দেখিছেনে নাই আহোঁতে যে ক'লেও গাখীৰ এক লিটাৰ লৈ আহিছোঁ মানে ঘৰুৱা গাখীৰ এয়া সেইকাৰণে এনেকৈ লৈ আহিলোঁ লগতে চাওক আমাৰ এয়া চাহৰ নাস্তা

চাহপাত আমি খাই থাকো ঘৰত মানে তাজা গাখীৰৰ চাহ আৰু ইয়াত হ'ল এতিয়া গৰু গাখীৰ লৈ আহিছে যে যিহেতু আৰু সেইকাৰণে চাহখিনি আচলতে তেনেকুৱা লাগিছে আমি মানে সদায় তাজা গাখীৰ চাহ খাওঁতে খাওঁতে এনেকুৱা চাহ দেখিলে মানে চকুত নপৰা হৈ যায় সেইটো কাৰণে মানে চাহখিনি লৈ পেলাই অকণমান মনটো আপচোচ আৰু কিন্তু নহয় ভালেই হৈছে চাহখিনি মইহে ভাবিছোঁ কিবা পনীয়া হৈছে বুলি কিন্তু পনীয়া হোৱা নাই ঠিকেই হৈছে সেইফালে চাহ দিবলৈ মই মানুহ পঠাই দিছোঁ এই আদি কৰিছেগৈ কেটকৈ কেটকে গছ তুলৰ মাজৰ পৰা অলপ আঁতৰি আহিছোঁ আহিলে এইখিনি আৰু আমাৰ চাটখনৰ ওচৰতে দেখিছেনে এইবিলাক মধুৰি গছ আছে সেনেকৈ মধুৰি চিঙিব পৰা অঁ হো বৰ ধুনীয়া মধুৰি এটা আছোঁ এই মধুৰি চিঙি লওক মধুৰি আছে শিলিখা আছে ধ ধুনীয়া মধুৰীকেইটা মধুৰি লগতে আৰু আছে এইয়াখিনি কাটিছে এইবিলাকখিনি খাওঁ আৰু ডালটো কাটি দিয়াহে হৈছে মানে একদম ঘৰলৈকে আহে যে দলটো কাটি দিছে আৰু এইবিলাক ৰিং হৈছে এইখন দুই নম্বৰখন চাটত এতিয়া এইখিনি এই মানুহজনীয়ে ওপৰলৈ কঢ়িয়াই আছে ওপৰৰ পৰা আহকেই কিবা হৈছে ওপৰত সেইখিনি কঢ়িয়াই আছে এনেকে এনেকৈ এতিয়া গোটেইখিনি কঢ়িয়াব লাগিব এতিয়া ওপৰলৈ লৈ গৈ আছে তিনি নম্বৰলৈ লৈ গৈ আছে আৰু আগফালে দেখিছেনে আমাৰ এইফালে শাকনি শাক মানে এইখিনি কচু শাক আছে আৰু আমাৰ খেতি কৰিবলৈ বাৰু চব্জিৰ জেগা নহ'ব কাৰণ ইয়াৰ ওপৰতহে দিব লাগিব মাটি কম একো নহয় দে লাজ কৰিব নালাগে ইফালে আমাৰ ইহঁতে ইয়াত আহি পেলাই ইয়াত ফটো উঠি আছে আৰু ৰিজৰ্টখন আগতে ৰাস্তাটো বোকা আছিলে এতিয়া ঠিক কৰি দিছে দেই এই ৰাস্তা মোৰ বেকত দি চাওক এইটো ৰাস্তাটো ৰিজৰ্টৰ ৰাস্তাটো এতিয়া হেৰি কৰিলে পাকা কৰি দিলে এতিয়াহে ৰাখিছোঁ তাতে যাব পাৰিলে হয় ৰিজৰ্টতে যাবা মোৰ লগত লাজ কৰি মোৰ নিচিনা নহয় আৰু শিলিখা জোপা চাট মই খেলিখা বহুত ভাল পাওঁ এইবাৰ অলপ নিমখত দি থ'ব লাগিব আৰু হেৰি কৰোঁতে এইটো ডাঙৰ ডাল কাটি দিছোঁ ডালটো নাকাটিলে মানে চাটলৈ আহে যে সেইকাৰণে যেতিয়ানো এই ঘৰৰ কাম শেষ হ'ব ভগৱানেহে জানে আৰু আৰু এতিয়া লাগি আছে আমাৰ দোধুৰ মধুৰ মানে ওচৰতে আছে আমাৰ ডন বক্স স্কুল ন ভাবিছোঁ ভাড়া দিম কিন্তু এতিয়া কিছুমানে কয় পি জি দিলে ভাল হ'ব পি জি দিলে আকৌ আমাৰ বহুত মানে হেৰি হয় অসুবিধা হয় ময়ো ইয়াত থাকিব নোৱাৰিম আৰু পি জি চলোৱাটো ইমান সহজ কথা নহয় ন কিন্তু মোৰ লগত থকা যিগৰাকী মানুহ তেওঁ কৈছে মই ৰন্ধা বঢ়াখিনি কৰিম পি জিকে হেৰি কৰক তেওঁ থাকি লোৱাৰ কথা কৈছে আৰু সপ্তাহত যেতিয়া মই ঘৰলৈ গৈ থাকিব পাৰিম তেনেকৈ কৈছে এতিয়া কি হয় চাই লওঁ আৰু ৰুমকেইটা ওলাই লওক এতিয়া এইখন দিয়াৰ পিছত এই দুখন চাট অকণমান দিয়া দেৰি হ'ব কাৰণ ৰুমকেইটা উলিয়াই ল'ব লাগিব আৰু বহুত ভাড়া আহি আছে সেই ভাড়া ৰুমকেইটা সোমোৱাৰ পিছত আৰু জানেই ন পইচা পাতি বহুত অসুবিধা পইচা হ'লেহে আকৌ এইকেইখন চাট দিব পাৰিম সেইটো কাৰণে অলপ দিন আকৌ ৰখিব লাগিব এতিয়া ৰুমকেইটাকে আমি বনাই লোৱা মানে মাথা মাৰিছোঁ সেইটোৱে আৰু চাওকচোন আমাৰ এই পিছ চাইডটো কি একদম সেউজীয়া আৰু এইটো দেখিছে যে সেইটো হ'ল কিডনী মেডিকেলখন দেই আৰু দেখাই আছোঁ এইটো হ'ল আমাৰ চৌপাশটো অংক কাৰ্ড আৰু এইটো পি জি ৰৌদালি পি জি আৰু এইখন সেউজীয়া এখন পথাৰ এইখন চব কিডনী মেডিকেলখন আমাৰ পিঠাইত পৰে মানে সেইখন ইহঁত কেইজনী কথা কৈছোঁ অ ফটোখন উঠিবলৈ মই থাকিলে লাজ কৰে আৰু ইহঁতে কি কৰি খাব বাৰু হয়নে আজিকালি ছোৱালী কেনেকুৱা হ'ব লাগে আমি বুঢ়ী মানুহে লাজ নকৰোঁ বা সিহঁতৰ লাজ ফটো মই থাকিলে ফটোখন উঠিবলৈ একো লাজ কৰে কি ধৰণৰ সেইফালৰ পৰাই একদম লাজ কৰে লাজ কৰে বুলি ভুৱা কথাটো কৈছোঁ ন লাজ কৰে মই আমি বুঢ়া মানুহ হৈ পেলাই লাজ নকৰোঁ য'তে ত'তে যিকোনো কথা হেৰি কৰিব পাৰোঁ নাই তাহাঁতৰ লাজ ফালে আপোনালোকৰ ল'ৰাই এনেকে থাকেনে আমাৰ লৰাই বহুত কাম কৰি আছে ইয়াত দেখিজানে বহুত কাম কৰে সি নোৱাৰিব আমাৰ লৰাৰ লগত দেইগিলা হয় এইয়া দেখিজনে লগত অহা জনে কচু বিচৰাত লাগি আছে কিন্তু আমাৰ এইফালৰ পৰা কিন্তু তাত বৰশী বাবও পাৰিম দেই আমাৰ ঘৰ হৈ ললে বৰশী বাবও পাৰিম আমি একদম চাদতৰ ওপৰৰ পৰা ইতিমধ্যে কাম বন সামৰি আহি গ'লোঁ ঘৰৰ ফালে আৰু ঘৰৰ ফালে অহা কাৰণটো হ'ল কি সোনকালে মানে ৰাস্তাত খুব জামটোতো জামেই নহ'লে অলপ পিছতে বৰষুণৰ টোপঙিব লাগিব যি ধাৰাষাৰ বৰষুণ আহিবলৈ ধৰিছে বিজুলী ঢেৰকণি মাৰি আৰু তাতে হ'ল একদম পূৰা জাম আৰু আপোনালোকেতো সকলোৱে গমেই পায় অমিত শ্বাহ আহিছে আৰু চাব দেই এইবিলাক ডাঙৰ ডাঙৰ গাড়ী বিলাক দেখিছে যে চব এইবিলাক এই আপাৰ আছামৰ পৰা আহি আছে ব্ৰিজৰ তলত মানুহবিলাক একদম পুৰা লৰালৰি কৰিছে দেই এইখন ব্ৰিজৰ তলতেই কালি মানুহ ওকমি গৈছিলে আৰু আমিতো অথনি যাওঁতে দেখাইছিলো বাৰু তলেদি ইমান পানী গুৰিছে আৰু এতিয়া আমি আহি আছো ওপৰ দি এইয়া যাম চাওক এইয়া যাম চাব দেই এতিয়া এইবিলাক চব আপাৰ গৈ আছে আপাৰ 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 দিপাৰ এইবিলাক আপাৰ দিপাৰ এইবিলাক আপাৰ দিপাৰ গৈ আছে এয়া মামা জিন্দাবাদ জিন্দাবাদ ক'বলৈ আহিছে আৰু অমিত শ্বাহ জিন্দাবাদ জিন্দাবাদ এই ইমান সুবিধা ইমান আঁচনি দিছে আৰু বাৰু মামাৰ মিটিঙত বা অমিত শ্বাহৰ মিটিঙত মানুহ নহ'লে হ'ব জানো কেতিয়াওতো নহ'ব নহয়নে বাৰু খুৱাইছে যেতিয়া আৰু মাহে মাহে পইচা দি আছে যেতিয়া আহিবই লাগিব গতিকে এইখিনিয়ে আছিলে আৰু খানা পাৰাত বা কি হয় নাজানো আৰু আমি বাৰু যোৱা বা তেতিয়া হেৰি হৈছোঁ আদৰ হৈছোঁ আকৌ গৈ থাকোঁ দেই মানে এইটো জামৰ ভয়তে ল'ৰালৰিকৈ আহিছোঁ বা এয়া বিল্ডিং লৈ আহিছিলে ো জামৰ ঘৰত ল'ৰালৰিকে আহিছিলোঁ সেইটোৱেই হ'ল চাওকচোন কিমান জাম দেখিছেনে জামত ফচি থাক আৰু হ'ল জাগুণ তিনিচুকীয়া মামাক চাবলৈ আহিছে দেই জাগুণ তিনিচুকীয়া আহিলে লিখি থোৱা নাই এইখন মানে আনিবলৈ গৈছেহে মানুহবিলাক ইহঁত গম পাইছে মানে এনেকৈ টাৰ্ণিং লৈ আহিবগৈ লাগিব ন সেইকাৰণে সেইখনো সেয়া আনিবলৈ গৈছে এইবিলাক চব সৰু সৰুবিলাক এনেকৈ আহিছে আৰু এইবিলাক ভি আই পি মানে এইবিলাক হ'ল ভি আই পি এইখন উঠা এইখন ট্ৰেভেলাৰ লৈ আহিছে সৰু সৰু গাড়ীবিলাক লৈ আহিলে বাৰু ভালেই সিচিবর বোলে এই ধেমাজি এই পৰা আহিছে দেই ধেমাজি সিচিবর লিখা আছে এইখান তেজপুর তেজপুর আপনি যা এইখানে যা দৈয়াং নাকি বা দৈয়াং আছে মুদীৰ মিটিং এতিয়া খালি দেই ইটো পেণ্ডেল চাওক মোদীৰ মিটিং খালি আমি মেইন ৰাস্তা দি যাব নোৱাৰিলো সি এতিয়া দৌৰিবলৈ আহিছে ইফালেদি যাব নহয় ইফালেদি আহিলো হয় এতিয়া ক'ৰবাত জয়ানগৰ ওলাবগৈ লাগিব নেকি আজিকালি বগা বগা হেৰি হ'ল নালদিন আহি আমি মাজেদি গুচি আহিলোঁ যোনফালেদি অমিত শ্বাহ আহিছিলে সেইফালেদি অঁ গমেই পোৱা নাই তেখেতে নহয় জানো আজি যে মিটিংখন হ'ল কিমান কোটি কোটি টকা খৰচ হৈছে হয়নে নহয় মানুহবিলাক অনা নিয়া কুকুৰা খুওৱা হয়নে আৰু সেইবিলাক ক'ৰ পৰা আমাৰ পৰাই তেহেঁতক ককেতৰ পৰা নিদিয়ে নহয় আমাৰ পৰাই এইবিলাক যে বেনাৰ আৰিছে আৰু ভাবিছে নেকি এই বেনাৰবিলাকৰ নামতো বোলে কম পইচা কৈছে এই হাতীটো আছে খাবলৈ নোপোৱা হাতীটো চেৰেলা মেৰেলা হৈ ছবিখন চাচোন হাতীটোৰ তুলসীৰ লগত বোলে কলপতৰো মুক্তি তেহেঁতৰ তেনেকুৱা আহি পাই গ'লোহি মোৰ এৰিয়া আৰু এৰিয়া পোৱাৰ লগে লগে আপোনালোকে দেখিছেনে একদম উষ্ণত চুপাৰ চাকাৰ ৰেডি হৈ আছে যিহেতু ৰাতিলৈ বৰষুণ আহিব আৰু ছুপাৰ চাকাৰ চলিব লাগিব ৰাস্তা ড্ৰেইন চেইন চবতে গতিকে আৰু ভিডিঅ'টোনো কিমান কি কৰিম যেতিয়া ঘৰ পালোহি আৰু গতিকে এতিয়া সামৰণি মাৰিব লাগিব আৰু সকলোকে ভগৱানে ভালে কুশলে ৰাখক তাকেই কামনা কৰিছোঁ আৰু মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ বাই বাই